হয় ভয়ংকৰ, আজি নতুনকৈ এছঅপি জাৰি কৰা হ'ল আৰু ৰাজ্যৰ যি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এই এছঅপিৰ বিতংভাৱে ইতিমধ্যে সকলোখিনি কথা জনোৱা হৈছে আৰু 7খন জিলাত সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে আৰু সেই 7খন জিলাৰ ভিতৰত কিন্তু গোলাঘাট জিলাখনকো সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে আৰু মই বৰ্তমান গোলাঘাটত উপস্থিত আছোঁ আৰু গোলাঘাটৰ সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ আৰু ইতিমধ্যে যি 2টা বাজিছে প্ৰায় 1টা বজাৰ পৰাই এই দোকান বজাৰসমূহ সম্পূৰ্ণ বন্ধ কৰা হৈছে আৰু 1টা বজাৰ পিছতে যি আৰক্ষী প্ৰশাসন সেই আৰক্ষী প্ৰশাসনে সম্পূৰ্ণ যি দোকান বজাৰ সেই সম্পূৰ্ণ দোকান বজাৰসমূহ বন্ধ কৰাৰ বাবে বন্ধ কৰাইছে আৰু এই যি 7খন জিলাৰ কথা কৈছোঁ যে এই 7খন জিলাৰ ভিতৰত হৈছে গোৱালপাৰা, মৰিগাঁও, গোলাঘাট, যোৰহাট, লখিমপুৰ, বিশ্বনাথ, শোণিতপুৰ এই 7খন জিলাতেই সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু এই যি জিলাসমূহত কেৱল মাত্ৰ যিসমূহ অত্যাৱশ্যকীয় যিখিনি দোকান যি গ্ৰচাৰী দোকান বা ফাৰ্মেচী এই দোকানসমূহৰ বাদে বাকী কোনো দোকান বজাৰ খোলা নাথাকিব, সম্পূৰ্ণৰূপে বন্ধ থাকিব। মই গোলাঘাটৰ কিছু লোক আছে, মই কথা পাতিবলৈ চেষ্টা কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতুকে আজি ৰাজ্যত নতুন এছ অ পি জাৰি কৰা হ'ল, পূৰ্বৰ তুলনাত বহুতখিনি সাল সলনি কৰা হ'ল। এই যি এছ অ পি, এই এছ অ পিক লৈ কি ক'ব? নাই, এছ অ পি চাওক, এই বস্তুটো বহুত আগতে কৰিব লাগিছিলে। মানে আপোনাৰ আজি বহুত আদৰণি জনাইছোঁ আমি, যিহেতু পৰিস্থিতি খুব ভাল নহয়। যোৱাকালিলৈকে 13,000 কিমান লোক পজিটিভ হৈছে, পুলিচে ইমান মানে পুলিচ প্ৰশাসনে পূৰা ৰাইজক সজাগ কৰি আছে, ডেইলি মাইকত এলাউন্স, ৰাস্তাত চেকিং, ফাইন কাটিছে যে আপোনালোকে ঘৰৰ পৰা নোলাব, কিন্তু ৰাইজে মানা নাই, নমানিলেতো উপায় নাই। এইটোতো আৰু মানে বহুত ভাল কাম কৰিছে। হয়, নিশ্চয়কৈ এতিয়া সচেতন লোকে এই যি এছ অ পি, সেই এছ অ পিক তেওঁলোকে আদৰণি জনাইছে। কিন্তু এইখিনিতে আৰু এটা কথা ক'ব লাগিব যে যোৱা 24 ঘণ্টাত অৰ্থাৎ কালিৰ দিনটোত গোলাঘাট জিলাখনৰ মুঠ আক্ৰান্তৰ সংখ্যা 321 গৰাকী আৰু ইয়াৰ ভিতৰত 3গৰাকী ৰোগীৰ কিন্তু মৃত্যু হৈছিল। খুব উদ্বেগজনক হাৰত গোলাঘাটত যি কৰোণাৰ সংক্ৰমণ, এই সংক্ৰমণ বৃদ্ধি পাব ধৰিছে। আৰু একেটা সময়তে এটা কথা ক'ব লাগিব যে এই যি সংক্ৰমণ, এই সংক্ৰমণৰ অধিক বৃদ্ধি পোৱাৰ আমি যি কাৰণ, সেই কাৰণৰ বিষয়ে আমি স্বাস্থ্য বিভাগৰ সৈতে কিছু কথা পাতিছিলোঁ। তেওঁলোকে এটা কথা অৱগত কৰিছিলে যে একাংশ লোকে এই যি কৰোণাৰ যি নীতি নিয়ম, সেই কৰোণাৰ নীতি নিয়ম নমনাৰ দুখতে হয়তো গোলাঘাট জিলাত আজি এই এনেধৰণৰ পৰিৱেশৰ সৃষ্টি হ'বলৈ বাধ্য হৈছে। আৰু যিসমূহ লোক হোম আইচলেশ্যনত থকাৰ বাবে নিৰ্দেশ জাৰি কৰিছিল, সেই হোম আইচলেশ্যনত থকা লোকসকলেও কিন্তু ঘৰত যদিও আছিল, কিন্তু ঘৰৰ বাকী সদস্যসকলৰ লগত খুব ঘনিষ্ঠতা হোৱাৰ বাবে বা এই সদস্যসকলো কিন্তু পজিটিভ হোৱাৰ এক তথ্য পোহৰলৈ আহিছে। আৰু তাৰ বাবেও হয়তো গোলাঘাট জিলাত হয়তো কৰোণাৰ বিভিন্ন সময়ত দেখা গৈছে যে সংক্ৰমণ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। আৰু এইখিনিতে আৰু এটা কথা ক'ব লাগিব যে মই পূৰ্বতে জনাইছোঁ যে গোলাঘাটত যি কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাব ধৰিছে, সেই কৰোণাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ মূল কাৰণেই হৈছে কিন্তু গোলাঘাটৰ যিসকল লোক আছে বা একাংশ লোক আছে, সেই একাংশ লোকসকলে কৰোণাৰ যি নীতি নিয়ম, এই নীতি নিয়ম ভালদৰে নমনাৰ কাৰণেই গোলাঘাটত এনেধৰণে ভয়াৱহ পৰিস্থিতি ইয়াতকৈ হয়তো অধিক হ'ব পাৰে। কিন্তু স্বাস্থ্য বিভাগ বা চৰকাৰে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আহিছে। এই যি পদক্ষেপসমূহৰ ভিতৰত আছিল ধৰক মাইক্ৰ যি কণ্টেইনমেণ্ট জ'ন, মাইক্ৰ কণ্টেইনমেণ্ট জ'ন আদিকে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছিল, কিন্তু তাৰ পিছতো দেখা গ'ল যে গোলাঘাটত সংক্ৰমণৰ হাৰ কিন্তু নকমিল, যাৰ বাবে আজি এই নতুন এছ অ পিত গোলাঘাটত সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হ'ল। কিন্তু এই কণ্টেইনমেণ্ট জ'নত মই উল্লেখ কৰিছোঁ যে সম্পূৰ্ণ দোকান বজাৰ সম্পূৰ্ণ বন্ধ থাকিব, যিসমূহ অত্যাৱশ্যকীয় সামগ্ৰীৰ লগত জড়িত সেইসমূহে 5 বজালৈকে খোলা থাকিব, তাৰ বাদে সম্পূৰ্ণৰূপে বন্ধ থাকিব। এই যি আজিৰ পৰিৱেশ, কাইলৈৰ পৰা যি এই নতুন নিয়ম বলবৎ হ'ব, এই নতুন নিয়ম বলবৎ হোৱাৰ আঁৰতে আছে কিন্তু আমাৰ গোলাঘাটৰ একাংশ অসচেতন লোক, যাৰ বাবে হয়তো এই আজি অহাকালিৰ পৰা যি নতুন এছ অ পি সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিবলৈ বাধ্য হ'ল। মই জনাইছোঁ যে একাংশ যি লোক আছে, সেই লোকসকলে বিভিন্ন সময়ত তেওঁলোকে মাস্ক পৰিধান কৰাৰ পৰা বিৰত থাকে বা সামাজিক দূৰত্ব বজাই ৰখাৰ পৰা বিৰত থাকে, বা যিসমূহ দোকান বজাৰ আছে সেই দোকান বজাৰসমূহতো দেখা গৈছে যে তেওঁলোকে যিসমূহ সামাজিক দূৰত্ব বা কৰোণাৰ যিসমূহ প্ৰট'কল আছে সেই প্ৰট'কল মানি নচলাৰ বাবে অধিক সংক্ৰমণ হাৰ বৃদ্ধি পাব ধৰিলে, আৰু যাৰ কাৰণে আজি গোলাঘাটৰ এনেদৰে এনে এক পৰিৱেশৰ সূচনা হ'বলগীয়া হ'ল। আৰু এইখিনিতে মই আৰু এটা কথা উল্লেখ কৰোঁ যে বৰ্তমানলৈকে গোলাঘাট জিলাখনত মুঠ 13,000
239 গৰাকী পজিটিভ ৰোগী ধৰা পৰিছে আৰু ইয়াৰ ভিতৰত সক্ৰিয় ৰোগীৰ সংখ্যা হৈছে 2138 গৰাকী আৰু মই ইতিমধ্যে জনাইছোঁ যে গোলাঘাট জিলাখনত মুঠ আজিলৈকে এই কৰোনাৰ দ্বিতীয়টো ঢৌত 120 গৰাকী ৰোগীৰ কিন্তু মৃত্যু হৈছে এই দ্বিতীয়টো ঢৌত 120 গৰাকী ৰোগী মৃত্যু হোৱাটো কিন্তু কম কথা নহয় গোলাঘাটবাসী ৰাইজ অধিক সচেতন হোৱাৰ প্ৰয়োজন আছে আৰু অধিক যদি সচেতন নহয় বা কৰোনাৰ যিসমূহ নীতি নিয়ম চৰকাৰে বান্ধি দিছে এই নীতি নিয়মসমূহ চৰকাৰে বান্ধি দিয়া নীতি নিয়মসমূহ যদি তেওঁলোকে গোলাঘাটৰ ৰাইজে যদি মানি নচলে তেন্তে ইয়াতকৈ হয়তো অধিক কঠোৰ হোৱা পৰিলক্ষিত হ'ব পৰৱৰ্তী যি 7 দিন এই 7 দিন কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে এই 7 দিনৰ পিছত যে যদি আক্ৰান্তৰ সংখ্যা যদি হ্ৰাস নহয় তেন্তে ইয়াতকৈ হয়তো কঠোৰ হোৱা পৰিলক্ষিত হ'ব।